সকলোকে নমস্কাৰ জনাই মোৰ অন্য এটি স্বৰচিত কবিতা আপোনালোকৰ মাজত পাঠ কৰিব বিচাৰিছোঁ। দেউতাকক লৈ লিখা। জীৱনত দেউতাকবোৰে অশেষ দুখ কষ্ট স্বীকাৰ কৰি নিজৰ সন্তানক লালন পালন কৰে, ডাঙৰ দীঘল কৰে। কবিতাৰ শিৰোনাম একলম পিতাই লৈ। গধুৰ ভাৱপূৰ্ণ হৃদয়ৰ এটি অতি চিনাকি শব্দ পিতাই। সততে বুকুৰ মাজত অনুভৱ হোৱা সাহসী এটি আৱৰণ। কোনো প্ৰয়োজন পূৰণ কৰাবলৈ নিজলৈ একো নেৰাখি সৰ্বোচ্চ উজাৰি দিয়া এজন পিতাই। সৰুতে কান্ধত তুলি গোটেই চুবুৰীটো ঘূৰাই ফুৰাজন পিতাই। জীৱনৰ আদিপাঠ শিকিবলৈ গাঁৱৰ পঢ়াশালীত নাম লগাই দিয়াজন মোৰ পিতাই। নাঙলৰ মুঠিত খামোচ মাৰি জীৱনৰ আউজ জুৰিবলৈ শিকোৱাজন মোৰ পিতাই। ভৰ বাৰিষা নদীৰ সোঁতৰ ধাৰত এৰি দি সাঁতুৰিবলৈ শিকোৱাজন মোৰ পিতাই। আঘোণৰ পথাৰত ডাঙৰি বান্ধিবলৈ শিকোৱাজন মোৰ পিতাই। বাইচাইকেলৰ কেৰিয়াৰত ধৰি পিছৰ পৰা সাহস দিয়াজন মোৰ পিতাই। মোৰ ফ্ৰেণ্ড, মোৰ স্পাইডাৰমেন মোৰ পিতাই। সকলোৰে পিতাইবোৰ যাতে সদায় একেদৰে কুশলে থাকে, চকুৰ আগত, মনৰ মাজত, হৃদয়ত, ইপাৰত বা সিপাৰত। ধন্যবাদ।